নমস্কাৰ পৰম শ্ৰদ্ধা শিক্ষাগুৰু ছাৰ-বাইদেউসকল আপোনালোক সকলোকে মোৰ দাস টেকনিকেল চেনেলৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো আমাৰ ৰাজ্যৰ হাজাৰ হাজাৰ NPS কৰ্মচাৰীসকলৰ বাবে অত্যন্ত জৰুৰী খবৰ। ছাৰ-বাইদেউসকল আপোনালোকে নিশ্চয় জানে যে NPSক যদি আমি OPSলৈ পৰিৱৰ্তন কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমাৰ ভৱিষ্যত জীৱন অন্ধকাৰ। আৰু বিভিন্ন সময়ত আমাৰ হ'ব অসম কৰ্মচাৰী পৰিষদে এই NPSক পৰিৱৰ্তন কৰি OPSলৈ পৰিৱৰ্তন কৰাৰ বাবে বিভিন্ন সময়ত বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। আৰু ইমান প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ পাছতো আজিলৈকে আমাৰ অসম চৰকাৰ তথা মুখ্যমন্ত্ৰীয়ে এতিয়ালৈকে কোনো ধৰণৰ সুখবৰ আমাক দিয়া নাই। এনে পৰিস্থিতিত আমাৰ হ'ব অসম কৰ্মচাৰী পৰিষদে এক বিশেষ চিঠি জাৰি কৰিছে আমাৰ NPS কৰ্মচাৰীসকললৈ। ছাৰ-বাইদেউসকল এই চিঠিখন আপোনালোকৰ লাইন বাই লাইন পঢ়ি দিয়াতকৈ মূল কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। ছাৰ-বাইদেউসকল আপোনালোকে নিশ্চয় অৱগত যে 2005 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা যিসকল কৰ্মচাৰী নতুনকৈ নিযুক্তি হৈছে তেওঁলোকক NPSলৈ পৰিৱৰ্তন কৰা হৈছে। আৰু এই NPS প্ৰৱৰ্তন কৰাৰ পাছৰ পৰা আমাৰ হ'ব অসম কৰ্মচাৰীয়ে ইয়াৰ বিৰোধিতা কৰি আহিছে। তাৰ লগতে অত্যন্ত দুখ লগা যে নতুন পেঞ্চনৰ ছিষ্টেমত অৰ্থাৎ NPS ছিষ্টেমত দ্বিতীয় আৰু তৃতীয় বৰ্গৰ যিসকল অৱসৰ গ্ৰহণ কৰিছে তেওঁলোকে মাত্ৰ 1000ৰ পৰা 2500 টকা মাহিলী পাবলৈ সক্ষম হৈছে। আৰু এই 1000ৰ পৰা 2500 টকা যেতিয়া মাহিলী পায় তেওঁলোকে নিজৰ পৰিয়ালটো ভালকৈ পোহপাল দিয়াটো দূৰৰ কথা, তেওঁলোকে নিজৰ পৰিয়ালৰ উপৰিও তেওঁলোকে নিজৰ ঔষধখিনি কিনিবলৈ অসমৰ্থ হৈছে। তো ছাৰ-বাইদেউসকল অত্যন্ত দুখ লগা আৰু এনে দুখ লগাকে পৰিস্থিতিতে আমাৰ হ'ব অসম কৰ্মচাৰী পৰিষদে NPSক বাতিল কৰি OPS পৰিৱৰ্তন কৰাৰ বাবে বিভিন্ন সময়ত বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে। তাৰ লগতে আমাৰ মুখ্যমন্ত্ৰী তথা নৰেন্দ্ৰ মোদী তথা আমাৰ প্ৰধানমন্ত্ৰীলৈও স্মাৰক পত্ৰ প্ৰদান কৰিছে। কিন্তু এতিয়ালৈকে আমাৰ অসম চৰকাৰ তথা আমাৰ প্ৰধানমন্ত্ৰীৰ পৰা কোনো ধৰণৰ ভাল এটা বা তথা আমাৰ সুখবৰ এতিয়ালৈকে পোৱা নাই। ইতিমধ্যে যোৱা 1 ফেব্ৰুৱাৰী তাৰিখে সমগ্ৰ ৰাজ্যৰ NPS কৰ্মচাৰীসকলে নিজৰ নিজৰ কৰ্মস্থলীত কলা বেগ পৰিধান কৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল। কিন্তু এতিয়ালৈকে কোনো ধৰণৰ ৰাজ্য চৰকাৰৰ পৰা বা আমাৰ কেন্দ্ৰীয় চৰকাৰৰ পৰা কোনো ধৰণৰ এটা ভাল সুখবৰ পোৱা নাই। তেনে পৰিস্থিতিতে হ'ব অসম কৰ্মচাৰী পৰিষদে অহা 27 ফেব্ৰুৱাৰী 2023 তাৰিখে বিয়লি 3 বজাত প্ৰতিখন জিলাৰ কৰ্মচাৰী পৰিষদৰ উদ্যোগত প্ৰতিবাদী সভা অনুষ্ঠিত কৰি একোখনকৈ স্মাৰক পত্ৰ সংশ্লিষ্ট জিলা উপায়ুক্ত মহকুমাধিপতিৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়লৈ প্ৰেৰণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। জিলা কৰ্মচাৰী পৰিষদৰ আঞ্চলিক কৰ্মচাৰী পৰিষদৰ বিষয়ববীয়া কৰ্মচাৰী শিক্ষক সংগঠনসমূহৰ প্ৰতিনিধিৰ লগতে ৰাজ্যখনৰ শ্ৰমিক কৰ্মচাৰীৰ বিষয়াসকলক উক্ত কাৰ্যসূচী সফল ৰূপায়ণ কৰি প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বিনম্ৰ অনুৰোধ জনালোঁ। তো ছাৰ-বাইদেউসকল আপোনালোকে নিশ্চয় বুজি পাইছে। আৰু এই হ'ব অসম কৰ্মচাৰী পৰিষদৰ মুখ্য দাবীসমূহ আছিল নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা বাহাল ৰখা, ৰাজ্যিক কৰ্মচাৰীৰ বিনামূলীয়া চিকিৎসা সেৱা আঁচনি কাৰ্যকৰী কৰা, শিক্ষকৰ অৰ্জিত ছুটি বৃদ্ধি কৰা। এনে আৰু আপোনালোকে দাবীসমূহ দেখা পাইছে স্ক্ৰীণত, পঢ়ি দি ইমান দৰকাৰ নাই। তো ছাৰ-বাইদেউসকল মূল কথা হ'ল আপোনালোকে অহা ফেব্ৰুৱাৰী মাহৰ 27 তাৰিখে আপোনালোকে এনে প্ৰতিবাদী কাৰ্যসূচী অংশগ্ৰহণ কৰক আৰু ভিডিঅ'টো যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰক যাতে প্ৰতিজন NPS কৰ্মচাৰীয়ে এই মেছেজটো পায় আৰু সকলোৱে যাতে সজাগ হৈ অহা 27 ফেব্ৰুৱাৰী দিনাখন এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে তাৰে আশা ৰাখিলোঁ। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে নিশ্চয় শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ সকলোকে।